এক ভয়াবহ দৃশ্য, চকুর পোচাওতে ভাঙিল দলং, তাজপাতৰ দৰে খহি পৰিল এবছৰৰ পূৰ্বে মেৰামতি কৰা দলংখন। এই দৃশ্য বৰপেটাৰ জনিয়া চকুৰ পচাৰতে মঙলবাৰে চাউল খোৱা নৈৰ বাঢ়নি পানীয়ে উটুৱাই নিলে এইখন কাঠৰ দলং। স্থানীয় লোকৰ চকুৰ সন্মুখতেই নিমিষতে ভাঙি পৰিল দলংখন। মুহূৰ্ততে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল অঞ্চলটোৰ ৰাইজৰ মাজত, বন্ধ হৈ পৰিল যাতায়াত। নৈত উটি অহা মেটেকাৰ হেঁচাতেই দলংখন ভাঙি পৰাৰ সন্দেহ স্থানীয় লোকৰ। দলংখনৰ উজনিত মেটেকা জমা হৈ প্ৰবল কাৰেণ্টৰ সৃষ্টি হয়। কাৰেণ্টৰ ফলত দলঙৰ চাৰি পাঁচটা খুঁটি উভালি পৰে, যাৰ ফলত আজি যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈছে। এবছৰৰ পূৰ্বে মেৰামতি কৰা হৈছিল চাউল খোৱা নৈৰ ওপৰত থকা এইখন দলং, কিন্তু দলং নিৰ্মাণত হোৱা ব্যাপক অনিয়মৰ বাবে এবছৰ নহওঁতেই ভাঙি পৰিল গজিয়াকাদং আৰু জনিয়া সংযোগী গড়কাপ্তানি পথৰ দলংখন। এই দলংখন মাজত দুখৰ দুখৰ হৈ গৈছে। অতিকৈ পৰিতাপৰ বিষয়, যদি আমাৰ বিভাগীয় কৰ্তৃপক্ষই ইয়াৰ এটা সুব্যৱস্থা আগতীয়াকৈ ল'লেহেঁতেন, তেনেহ'লে আমি আজি এই জমৰ যাতনা ভুগিবলগীয়া নহ'লহেঁতেন। এই দলংখনেৰে শতাধিক শিক্ষাৰ্থীৰ লগতে দৈনিক যাতায়াত কৰে সাধাৰণ জনতাই। সৌভাগ্যবশতঃ গান্ধী জয়ন্তী উপলক্ষে বিদ্যালয় তথা অফিচ কাছাৰী বন্ধ থকাৰ বাবে ভয়াৱহ বিপদৰ পৰা ৰক্ষা পৰিল সকলো। বিভাগীয় কৰ্তৃপক্ষ তথা একাংশ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ লুণ্ঠনৰ বাবে বৰপেটাৰ জনিয়াত সংঘটিত হ'ল এই ভয়ানক ঘটনা। প্ৰশ্ন হয়, সাধাৰণ লোকৰ জীৱনক লৈ হেতালি খেলা দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? বৰপেটাৰ পৰা নিৰঞ্জন দাস, নিউজ 18 অসম, নৰ্থ ইষ্ট। Thank you.